নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। জে ডব্লিউ এডভান্স 2021ৰ এডমিট কাৰ্ড মুকলি কৰা হৈছে। ক'ত উপলব্ধ হ'ব এডমিট কাৰ্ড, কেতিয়া ডাউনলোড কৰিব পাৰিব সবিশেষ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। মুকলি কৰা হৈছে জে ডব্লিউ এডভান্স 2021ৰ এডমিট কাৰ্ড। শনিবাৰে নিশা মুকলি কৰা হৈছে এডমিট কাৰ্ড। পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা পৰীক্ষাৰ্থীসকলে জে ডব্লিউ ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড। JEE.AC.IN এটা বিশেষ ৱেবছাইট মুকলি কৰা হৈছে আৰু 3 অক্টোবৰ পৰ্যন্ত উপলব্ধ থাকিব এই এডমিট কাৰ্ডসমূহ। IIT প্ৰৱেশৰ বাবে অনুষ্ঠিত কৰা হয় জে ডব্লিউ এডভান্স পৰীক্ষা। জে ডব্লিউ মেইনছ 2021ৰ উত্তীৰ্ণ হোৱা 250,000 প্ৰাৰ্থীয়ে অৱতীৰ্ণ হ'ব পাৰিব এডভান্স পৰীক্ষাত। বিদেশৰ পৰীক্ষাৰ্থীসকলে পোনপটীয়াভাৱে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। ইয়াৰ বাবে তেওঁলোকে অন্যান্য যোগ্যতাৰ চৰ্তসমূহ পূৰণ কৰিব লাগিব। জে ডব্লিউ এডভান্স 2020ত পৰীক্ষাত বহিব নোৱাৰা পৰীক্ষাৰ্থীসকলেও এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। মুকলি কৰা হৈছে জে ডব্লিউ এডভান্স 2021ৰ এডমিট কাৰ্ড। ৱেবছাইটত মুকলি কৰা হৈছে শনিবাৰে নিশা মুকলি কৰা হৈছে এডমিট কাৰ্ড আৰু এডমিট কাৰ্ডসমূহ উপলব্ধ হ'ব দুটা ৱেবছাইটত আৰু ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব। আমি ৱেবছাইটসমূহ পুনৰ উল্লেখ কৰি দিব বিচাৰিছোঁ। স্ক্ৰীণত আমি ৱেবছাইট দেখুৱাইছোঁ JEE.AC.IN আৰু JEE.AC.IN। এই বিশেষ দুটা ৱেবছাইটযোগে আপোনালোকে ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড। আৰু IIT প্ৰৱেশৰ বাবে যিহেতু এই পৰীক্ষা অনুষ্ঠিত হয় JEE এডভান্স পৰীক্ষা 3 অক্টোবৰ পৰ্যন্ত উপলব্ধ হ'ব এডভান্সৰ এডমিট কাৰ্ড।